দোস্ত, আমি ভিডিওটো কাইলৈ বনাইছিলোঁ, কিন্তু ভিডিঅ'টো হেৰি বৰমা কলেজখনৰ নামটো দেখুৱাৰ পিছত ভিডিঅ' ভিতৰখন দেখুৱাবলৈ আপোনাক টাইমেই নহ'ল না, ৰাতিয়ে হ'ল। সেইকাৰণে আজি আজি দেখ আপোনালোকে চাব। আৰু দোস্ত, এতিয়া আমি দেখ আহক বৰমা কলেজখন, আপোনালোকে ভালকৈ চাব। আপোনালোকক দেখ আহক। বল বা কলেজৰ বাগিচাখন চোৱা। গাছপুলি বুলি দেখে দি এইবিলাক হ'ল আমাৰ গাছপুলি। কৈ দি এইবোৰ চাওঁ, এইবিলাক হ'ল আমাৰ গাছপুলি। হ্যাঁ দোস্ত, আজি এতিয়া আমি যাই আছো আপোনাৰ বৰবাগ কলেজৰ কেণ্টিনটো দেখুৱাবলৈ। সো গাইজ, ফাইনালি ক্যান্টিন হল আমার বড় ভাগর।